হেল্ল' এভৰিওৱান, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে। আজি মই আপোনালোকক বনাই দেখাম মইনো কিদৰে চিকেন লেগ পিচ বনাই খাওঁ। হয়তো বহুতে বনাই খায়, আজি দেখাম মই কিদৰে বনাই খাওঁ। এইদৰে যদি বনাই নাই খোৱা এবাৰ খাই চাব, খাবলৈ টেষ্টি হয়। বলক তেন্তে আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। মই চিকেন লেগ পিচ লৈছোঁ দুপিচ, ধুনীয়াকৈ ধুই মেলি লৈছোঁ। ধুই এতিয়া মই ইয়াত মছলা ব্যৱহাৰ কৰিম। মছলা মই ব্যৱহাৰ কৰিছোঁ ধনিয়া পাউডাৰ, ৰেড মিৰ্চ পাউডাৰ, হালধি, অলপমান নিমখ, তাৰপাছতে মিট মছলা, সকলোখিনি মছলা। মই ৰেড মিৰ্চ পাউডাৰটো অলপ বেছিকৈ ব্যৱহাৰ কৰিছোঁ, অলপ জ্বলা হ'লে খাই ভাল লাগে। সকলোখিনি মছলা এইদৰে ধুনীয়াকৈ মিলাই ল'ম যাতে মাংসৰ ভিতৰত মছলাখিনি সোমাই যায়। এইদৰে অলপ সময় মথিব লাগে। এয়া এয়া মই মছলাৰ লগত মাংসখিনি গোটেইখিনি মিলাই ল'লোঁ। হৈ গ'ল মোৰ তৈয়াৰ। এতিয়া মই এইখিনি দুঘণ্টা সময়ৰ বাবে ফ্ৰিজত থৈ দিম যাতে মছলাখিনি ধুনীয়াকৈ মাংসৰ ভিতৰত সোমাই পৰে। দুঘণ্টা সময়ৰ পিছত মই ফ্ৰিজৰ পৰা চিকেন লেগ পিচ দুপিছ উলিয়াই আনিছোঁ। এয়া মই ময়দা লৈছোঁ অলপমান। ময়দাত মই এইদৰে মঠি লৈছোঁ, তেতিয়া চিকেন লেগ পিচটো বনাওঁতে ক্ৰণবিলাক উঠে। মাংসৰ ভিতৰতো মই অলপ অলপ ভৰাই দিছোঁ। এইদৰে ধুনীয়াকৈ 2 মিনিট সময়মান এইদৰে মঠিব লাগে। এইদৰে তাৰপিছতে মই এটা পানী পাত্ৰ লৈছোঁ। লেগ পিচটো মই ইয়াত পানীখিনিত এইদৰে এবাৰ দি আকৌ উঠাই আনি আকৌ সেই একেদৰে ময়দাখিনিৰ লগত ধুনীয়াকৈ মঠি ল'ম। এয়া যিমান ধুনীয়াকৈ মঠিব সিমানেই কৰণবিলাক উঠিব আৰু খাবলৈও ধুনীয়া মচমচীয়া হয়। ময়দাটো যদি আপোনালোকে ব্যৱহাৰ কৰে, যদি এইদৰে ময়দা দি বনাই নাই খোৱা এবাৰ বনাই খাব, খাবলৈ ভাল লাগে। এয়া এইদৰে তাৰপৰা জোকাৰি দিব। এয়া হৈ গ'ল। সেই একেদৰে মই আনটো চিকেন লেগ পিচো ইয়াত মঠি ল'ম। সেই একেদৰে এয়া 2 পিচ মোৰ এইদৰে মঠা হৈ গ'ল। দেখিছে কিমান সুন্দৰ লাগিছে। এতিয়া মই চিকেন লেগ পিচ বনাবৰ বাবে এখন কেৰাহী গৰম কৰি লৈছোঁ। কেৰাহীখন গৰম হোৱাত ইয়াত মই মিঠাতেল ব্যৱহাৰ কৰিছোঁ। তেলখিনি গৰম হোৱাত মই চিকেন লেগ পিচ 2 পিচ ইয়াত দি ল'ম। আপোনালোকে ৰিফাইন অইলো ব্যৱহাৰ কৰিব পাৰে, মই মিঠাতেল দিছোঁ। এতিয়া মই এই চিকেন লেগ পিচ 2 পিচ 5 মিনিট 6 মিনিট এইদৰে সিজিবলৈ দিম। মই হেতা ব্যৱহাৰ নকৰোঁ, অলপ সময় এইদৰে সিজিবলৈ দিম। গেছটো মই মিডিয়ামত ৰাখিছোঁ। এতিয়া মই হেতাৰে এবাৰ এবাৰ ধুনীয়াকৈ লৰাই দিম। 7 মিনিটৰ পিছত মই এইদৰে এবাৰ লৰাই দিছোঁ। এটা ছাইড মোৰ অলপ অলপ সিজিছে। সিজিবলৈ টাইম লাগিব। এইদৰে ইটো লুটিও 3 মিনিট 4 মিনিট এইদৰে সিজাৰ পাছত মই আকৌ হেতাৰে লৰাই লৰাই দিম। এয়া দেখিছে মোৰ সিজিছে, কিমান সুন্দৰ লাগিছে দেখিবলৈ। কোনে কোনে এইদৰে চিকেন লেগ পিচ বনাই খায় বাৰু জনাব কমেণ্ট কৰি। ময়দা দি এইদৰে আকৌ মই 3 মিনিট এইদৰে সিজিবলৈ দিম। এই 3 মিনিটৰ পিছত এয়া দেখিছে কিমান সুন্দৰকৈ সিজি গৈছে। মোৰ চিকেন লেগ পিচ সিজিবলৈ 20 মিনিট সময় লাগিছে। এয়া দেখিছে কিমান সুন্দৰকৈ সিজি গৈছে। এইদৰে 20 মিনিট সময় চিকেন লেগ পিচ বনালে বনাব লাগে, তেতিয়া
ভিতৰবোৰ ভালকৈ সিজে। এয়া মোৰ হৈ গ'ল, ধুনীয়াকৈ সিজি গ'ল। মই এতিয়া নমাই থ'ম, দেখিছে এয়া হৈ গ'ল তৈয়াৰ। এয়া দেখিছে মোৰ চিকেন লেগ পিচৰ কিমান সুন্দৰ কালাৰ আহিছে। এয়া দেখিছে ভিতৰবিলাকো ভালদৰে সিজিছে। মই 20 মিনিট সময় সিজাইছোঁ। এয়া হৈ গ'ল মোৰ চিকেন লেগ পিচ ৰেডি। আজি মোৰ এই চিকেন লেগ পিচ বনোৱা ভিডিঅ'টো চাই কেনে পালে? যদি ভাল পালে প্লিজ চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। যিসকলে অলৰেডি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিলে তেওঁলোকক বহুত বহুত ধন্যবাদ। আজিলৈ আহোঁ তেন্তে, বাই বাই, আকৌ নেক্সট ভিডিঅ'ত লগ পাম।